মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 4 নম্বৰ অধ্যায় সৰল সমীকৰণ, সেই অধ্যায়টিৰ অনুশীলনী 4.3 অংকবোৰ লৈছোঁ। আজিৰ ভিডিঅ'ত আমি এই নম্বৰ 2ৰ পৰা কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত নম্বৰ 1ৰ অংকবোৰ কৰা হৈছে। যিসকল ছাত্ৰ ছাত্ৰী নাই চোৱা, তোমালোকে চাই ল'বা। এই ভিডিঅ'টোৰ ডিচক্ৰিপশ্যন বক্সত আগৰ ভিডিঅ'সমূহৰ লিংক আছে, আৰু লগতে পাত্ৰীৰ আগৰ যিখিনি অনুশীলনী আছে 4.1, 4.2 সকলো ভিডিঅ'ৰ লিংক এই ভিডিঅ'ৰ ডিচক্ৰিপশ্যন বক্সত আছে, তোমালোকে চাই ল'বা। এতিয়া নম্বৰ 2 কুৱেশ্যনটো চোৱা। অমল, ৰমেন আৰু অনুপৰ পকেটত থকা মাৰ্বলৰ সংখ্যা এনেধৰণৰ। ৰমেনৰ দুয়ো পকেটত মিলি থকা মাৰ্বল অমলৰ পকেটত থকা মাৰ্বলৰ দুগুণ। ইয়াত আমাৰ 3জন ল'ৰাৰ নাম দিছে। এজন হৈছে অমল, এজন ৰমেন আৰু এজন অনুপ। আৰু সিহঁতৰ হাতত থকা মাৰ্বলৰ সংখ্যাবোৰ আমাৰ দিছে। ৰমেনৰ হাতত কিমান মাৰ্বল আছে? ৰমেনৰ হাতত অমলৰ পকেটত থকা মাৰ্বলৰ দুগুণ। মানে এই অমল নামৰ ল'ৰাজনৰ হাতত যিমান মাৰ্বল আছে, ৰমেনৰ হাতত অমলৰ দুগুণ সংখ্যক মাৰ্বল আছে। আৰু অনুপৰ হাতত কিমান আছে সেইটো আমাক দি দিছে, 11। অনুপৰ পকেটত থকা মাৰ্বলৰ সংখ্যা 11। অনুপৰ পকেটত 11টা আছে এইটো আমাক ডাইৰেক্ট দিছে, কিন্তু ৰমেনৰ হাতত কিমান আছে বা অমলৰ হাতত কিমান আছে আমাক দিয়া নাই। কিন্তু এটা কথা কৈছে যে ৰমেনৰ পকেটত অমলৰ পকেটত থকা মাৰ্বলতকৈ দুগুণ সংখ্যক মাৰ্বল আছে। এতিয়া আমাক আৰু তথ্য দিছে যে তেওঁলোকৰ 3জনৰ লগত থকা মাৰ্বলৰ সংখ্যা 50টা হ'লে ৰমেন আৰু অনুপৰ লগত থকা মাৰ্বলৰ সংখ্যা কিমান? আৰু এটা সংখ্যা আমাক কি দিছে যে তেওঁলোক 3জনৰ হাতত থকা যিখিনি মাৰ্বল সেই গোটেইখিনি যোগ কৰিলে 50টা হয়, মুঠ 50টা মাৰ্বল হয়। তেন্তে ৰমেন আৰু অনুপৰ হাতত কিমানটা মাৰ্বল আছে উলিয়াব লাগে। এই অংকটো এইধৰণে কৰিব লাগিব। চোৱা, যিহেতু ইয়াত অমলৰ পকেটত কিমান মাৰ্বল আছে মই সংখ্যাটো নাজানো, গতিকে আমি ইয়াত কাৰ সংখ্যাটো ধৰি ল'ম, যে অমলৰ পকেটত থকা মাৰ্বলৰ সংখ্যাটো আমি ধৰি ল'ম। যে ধৰা হ'ল যে অমলৰ পকেটত মাৰ্বলৰ সংখ্যা 1টা, অমলৰ হাতত 1টা মাৰ্বল আছে বা তাৰ পকেটত 1টা মাৰ্বল আছে, তেতিয়া ৰমেনৰ পকেটত কিমান মাৰ্বল হ'ব? 2x হ'ব, যিহেতু অমলৰ পকেটত থকা মাৰ্বলৰ দুগুণ সংখ্যক মাৰ্বল ৰমেনৰ হাতত আছে। চ' সেইধৰণে আমি আৰম্ভ কৰিব লাগিব অংকটো। ইয়াত আমি কাৰ মাৰ্বলৰ সংখ্যাটো ধৰিম, যে অমলৰ পকেটত থকা মাৰ্বলৰ সংখ্যাটো। এইধৰণে লিখিবা, নম্বৰ 2, ধৰা হ'ল অমলৰ পকেটত থকা মাৰ্বলৰ সংখ্যা ইকুৱেল 1টা। এতেকে আমি কি লিখিম? ৰমেনৰ পকেটত থকা মাৰ্বলৰ সংখ্যা কিমান হ'ব? যিহেতু দুগুণ কৈছে গতিকে আমি লিখিম 2x। আৰু অনুপৰ পকেটত থকা মাৰ্বলৰ সংখ্যাটো আমাৰ 11টা দিয়া আছে, গতিকে এইটো লিখি ল'বা যে অনুপৰ পকেটত থকা মাৰ্বলৰ সংখ্যা ইকুৱেল 11, 11টা এইটো দিয়া আছে। তাৰপিছত তোমালোকে লিখিবা প্ৰশ্নমতে আমি কি লিখিম, যে অমল, ৰমেন আৰু অনুপ এই 3জনৰ মুঠ মানে মাৰ্বল কিমান হয় কৈছে? 50টা, গতিকে এই 3টাৰ যোগফল 50 হ'ব, যিহেতু এইটো অমলৰ হাত পকেটত থকা মাৰ্বলৰ সংখ্যা, এইটো ৰমেনৰ পকেটত থকা মাৰ্বলৰ সংখ্যা আৰু এইটো অনুপৰ পকেটত থকা মাৰ্বলৰ সংখ্যা, আৰু এই 3টা মিলি 3জনৰ মাৰ্বলৰ সংখ্যা মুঠ 50টা হয় বুলি প্ৰশ্নত দিয়া আছে। গতিকে এই 3টাৰ যোগফল সমান আমি 50 লিখিব পাৰিম, গতিকে 2x + 11 = আমি লিখিম 50। তাৰপিছত এই সমীকৰণটো সমাধান কৰিলে আমাৰ কি ওলাব, যে অমলৰ পকেটত থকা মাৰ্বলৰ সংখ্যাটো ওলাব। চ' এইটো 1x আৰু 2x,
to have 3x equal 50 asil. A plus 11 to ami upekhulani minus 11 hoto. So thrice x equal to be equal to 39. So x equal amar hobo 39 by 3. So terabar jabo 3 terabon 39. So etake x equal ami kan palu 30. So x to ami ki dhori silu omolor pocket thoka marble r hanki. Gotike ami omolor pocket r pocketot kiman marble ase palu 13 ta. Gotike romanor keta thakibo 26 ta thakibo nahine dugun jetu. So hekot ei dhorone likhi diba je etake অমলৰ পকেটত থকা মার্বলৰ সংখ্যা ইকুৱেল 13 টা লিখিবা আৰু ৰমেনৰ পকেটত থকা মার্বলৰ সংখ্যা ইকুৱেল কিমান হ'ব যেটো অমলৰ দুগুণ তাৰমানে 13 ৰ দুগুণ কৰিবলে 26 টা হ'ব সেয়া আশা কৰিছোঁ তোমালোকে বুজি পালা তোমালোকে যদি এটা সোৱা ইয়াত আমাৰ 13 টা অমলৰ পকেটত 13 টা ৰমেনৰ পকেটত পালো আমি 26 টা আৰু অনুপৰ আছিল 11 টা এগুটিকিটা যোগ কৰিলে 50 হয় নে নহয় তোমালোকে চাও পাৰা সো এতিয়া 9 কে দৰহন কৰিলে 1 2 4 1 5 50 আছে গতিকে আমাৰ এই উত্তৰটো শুদ্ধ তোমালকে এই ধৰণে আনকে তোমালকৰ যে উত্তৰ ওলাই হেতু তোমালকে নিজে পৰীক্ষা কৰি চাব পাৰা এতিয়া নেক্সট নম্বৰটো সোৱা 3 নম্বৰ অংকটো সোৱা এবাৰ ইয়াত ভগ্নাংশৰ কথা কৈছে তোমালকে ভগ্নাংশ জানা যে ভগ্নাংশ জানে এটো 1/2 এটো এটা ভগ্নাংশ আৰু ওপৰৰ সংখ্যাটোক আমি লব বুলি কওঁ আৰু তলৰটোক আমি কি কওঁ হৰণ এতিয়া চোৱা ইয়াত কি দিছে প্ৰশ্নটো এটা ভগ্নাংশৰ হৰ লবতকৈ চাৰি বেছি যদি লব আৰু হৰৰ সৈতে একযোগ কৰা হয় তেন্তে ভগ্নাংশটোৰ মান 1/2 বা আধা হয় ভগ্নাংশটো উলিওৱা সো ইয়াত কি কৈছে বুজি পাইছানে যে এটা ভগ্নাংশৰ যি হৰ হেয়া লবতকৈ সারি বেছি বুলি কৈছে হৰটো লবতকৈ সারি বেছি গতিকে ইয়াত লব কিমান আমাৰ হাতত লবটো নাই গতিকে আমি ইয়াত লবটো ধৰিম x বুলি তেন্তে আমাৰ হৰ হ'ব x plus 4 তাৰ পিছত কৈছে যদি লব আৰু হৰৰ হৈতে একযোগ কৰা হয় যদি লবৰ হৈতে একযোগ আৰু হৰৰ হৈতে একযোগ কৰা হয় তেন্তে ভগ্নাংশটোৰ মান 1/2 হয় ভগ্নাংশটো কিমান উলিয়াব লাগে বলা প্ৰথমতে আমি লবটো x বুলি ধৰি অংকটো কৰো এই ধৰণে লিখিবা 3 নম্বৰটো ধৰা হল ভগ্নাংশটোৰ লব ইকুৱেল x এটাকে হৰ কিমান হ'ব 4 বেছি বুলি কৈছে নহয় গতিকে x plus 4 এটো হল আমাৰ হৰ এতিয়া এটো হৈছে লব এটো হৈছে হৰ গতিকে ভগ্নাংশটো কি হ'ব ভগ্নাংশটো হ'ব আমি লবটো ওপৰত লিখো x আৰু হৰটো আমি তলত লিখো x plus 4 এটো হ'ব ভগ্নাংশটো নহয়নে ওপৰত এই লবটো লিখিলো আমি আৰু তলত আমি এই হৰটো লিখিলো এটো হ'ল ভগ্নাংশটো কিন্তু আমাক কৈছে এই যেটো ভগ্নাংশৰ লব x অৰ্থাৎ x আৰু হৰ x plus 4 এই দুয়োটাৰ লগত মানে লবৰ লগতো 1 যোগ আৰু হৰৰ লগতো 1 যোগ করিলে কিমান হয় কৈছে 1/2 হয় সো প্রশ্নমতে আমি এই ধরে লিখিব বুঝি পালা যে আমার লব আমি ধরিলো x আর হর যেহেতু লবত কই 4 বেছি কৈছে গটিকে x plus 4 হবো গটিকে ভগ্নাংশটো হবো আমার এটু এটু হল লব লবত আমি উপরত লিখো হরটো তলত লিখো এটু হল আমার ভগ্নাংশটো এতিয়া এই দুইটার লগত মানে লবৰ লগতো 1 প্লাস আর হর লগতো 1 প্লাস সো লবৰ লগত x ৰ লগত 1 প্লাস কৰিলো প্লাস 1 দিলো আৰু x plus 4 plus 1 equal আমাৰ 1/2 হয় এতিয়া আমি এই সমীকৰণটো সমাধান কৰিলে আমাৰ x ৰ মান ওলাব অৰ্থাৎ লব ওলাব সো এটো হল আমাৰ x plus 1 ওপৰত আৰু তলত হ'ব আমাৰ x plus 4 আৰু 1 যোগ কৰি দিয়া 5 হ'ব সো equal 1/2 সো এতিয়া আমি যেটো বজ্ৰ গুণন পূৰণ প্ৰক্ৰিয়া হেতুৰে কৰিম এটো হেতু পূৰণ হ'ব সো 2 ব্ৰেকেট থাকিব এটো x plus 1 আৰু ইকুৱেল এটো 1 আছে আৰু ব্ৰেকেটত আমাৰ আহিব x plus 5 তাৰপিছত এইটো পূৰণ কৰা এইটো 2ৰে x-ক পূৰণ কৰিবা 2x হ'ব তাৰ 2ৰে 1-ক পূৰণ কৰিলে প্লাছ আছে প্লাছ দিয়া 2 1 গুণ 2 ইকুৱেল 1ৰে
তো 1x হব প্লাস এটো 1 1 5 গুণ আছে 2x আর 1x টো আমি বাফলে লৈহিম মাইনাস 1x হব ইকুয়াল টু 5 আছে প্লাস 5 এটো প্লাস 2 মাইনাস 2 হৈ যাব তাৰ পিছত 2x ৰ পৰা 1x গলে 1x হব বা x লিখিলে হব আৰু 5 ৰ পৰা 2 গলে আমি কিমান পাম 3 সো আমি x ৰ মান পালো 3 সো এটো হৈছে আমাৰ লব সো আৰু হৰটো কিমান হব x plus 4 তাৰমানে 3 plus 4 7 হব সো এটাকে x equal 3 হল ইয়াৰ পিছত এই ধৰণ তল লিখি দিবা যে এটাকে ভগ্নাংশটোৰ লব equal 3 আৰু হৰ equal আমাৰ x plus 4 আছিল সো 3 plus 4 মানে 7 হল সো নিৰ্ণয় এটাকে নিৰ্ণয় ভগ্নাংশটো আমাৰ কিমান হব 3 by 7 তো লব ওপৰত দিলো 3 আৰু হৰটো আমি তলত দিলো 7 তো 3 by 7 হল এটো আমাৰ ভগ্নাংশটো এতিয়া তোমালোকে এটো যদি 3 লগত তোমালোকে যদি 1 প্লাস কৰিছো এটো 4 হ'ব আৰু 7 লগত 1 প্লাস কৰিলে 8 হ'ব আৰু এটো তোমালোকে যদি কেনসেল কৰা 4 1 গুণ 4 4 2 গুণ 8 সো 1 বাই 2 হ'ব সো আমাৰ প্ৰশ্নমতে কি কৈছিল যে যদি লব আৰু হৰ দুইটাৰ লগত যদি 1 প্লাস কৰা হয় তেন্তে ভগ্নাংশটোৰ মান 1 বাই 2 হয় সো এটো আমি পৰীক্ষা কৰি চালো যে এটো আমাৰ শুদ্ধ আছে সো আশা কৰিছো তোমালোকে বুজি পাইছা তো এনেকুৱা ধৰণৰ প্ৰশ্ন খুবেই আহে ভগ্নাংশ রিলেটেড সো এখিনি তোমালোকে কি ধরনের সমাধান করলো বা কেনেকৈ আমি অঙ্কটো কৰিছো তোমালোকে ভালকৈ বুজি প্ৰেক্টিচ কৰিবা তোমালোকে নিশ্চয় ভগ্নাংশৰ সম্পৰ্কে যি আহে অঙ্ক নিজে সমাধান কৰিব পাৰিবা আশা কৰিছো তোমালোকে বুজি পাইছা আজি ভিডিওটো ইমানে আছিল ভিডিওটো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিবা শেয়ার কৰিবা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅসমূহ পাই থাকা মোৰ এই চেনেলটি নিয়মীয়াকৈ তোমালোকৰ পাঠ্যপুথিৰ গণিত পাঠ্যপুথিৰ লগতে ইংৰাজী বা অন্যান্য বিষয়ৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ আগবঢ়াই থকা হয় গতিকে চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ